এটা আজি নুনমাটি থানাত এটা গোচৰ তৰিলোঁ বিজেপিৰ মিডিয়া লিগেল চেলৰ কনভিনাৰৰ বিৰুদ্ধে, যোনে মোৰ বিৰুদ্ধে এখন মিথ্যা গোচৰ তেওঁলোকে তৰিছিলে 3 দিনৰ আগতে, য'ত তেওঁলোকে ভিডিঅ'ই প্ৰমাণ কৰি দিছিলে যে তেওঁলোকে মিছা কথা কৈ তেওঁ মোৰ বিৰুদ্ধে চুৰ কৰা এটা অভিযোগ আনিবলৈ প্ৰচেষ্টা চলাইছে। ভিডিঅ' যোনখিনি সেই আমি তেওঁলোকৰ খালী অফিচত প্ৰৱেশ কৰি পেলাই যোনটো চেনেলো কাভাৰ কৰা আছিলে, তাত সম্পূৰ্ণৰূপে স্পষ্ট আছিলে যে তাত কোনো, আমি 3:30 বজাত প্ৰৱেশ কৰিছোঁ, তেওঁলোকে গোচৰ কৰিছিলে 1:30 বজাত। দ্বিতীয়তে তেওঁলোকে তাৰ পৰা আমাৰ পাব্লিচিটি মেটেৰিয়েল চুৰি কৰা বুলি তেওঁলোকে এটা অভিযোগ কৰিছিলে, যোনটো সম্পূৰ্ণ মিছা, ভিডিঅ'ই প্ৰমাণ কৰি দিয়ে। সেইকাৰণে মই আজি এখন এটা গোচৰ তৰিলোঁ। আজিৰ ডেটত এইটো ৰিচিভিউ হ'ল নুনমাটি পুলিচ থানাত, যে 182 আৰু 211 IPC-ৰ অধীনত 211টো এটা নন বেইলেবল কগনিজেবল অফেন্স হয়, আৰু কৰ্তৃপক্ষ যি তৎপৰতা দেখুৱাইছে বিজেপিৰ গোচৰটো ৰেজিষ্টাৰ কৰি পেলাই, পঞ্জীয়ন কৰি পেলাই, তাক তদন্ত কৰিবলৈ মোক বাৰম্বাৰ তেওঁলোকে দিগদাৰ কৰি আছে এই ক্ষেত্ৰত। মই ভাবোঁ যে আৰু যিধৰণে বিজেপিয়ে তেওঁলোক আৰক্ষী বিষয়াক অপব্যৱহাৰ কৰি আছে এই গোচৰটো, জানে তেওঁলোকে একেই তৎপৰতা দেখুৱায়, বিশেষকৈ যেতিয়া প্ৰমাণ হয় যে তেওঁলোকে ভুল আৰু মিছা কথা কৈ পেলাই তেওঁলোকে গোচৰ তৰিছে।